এভৰিৱান ৱেলকাম টু মাই ইউটিউব চেনেল আপোনালোকৰ কাষলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ আশা কৰিছোঁ যাতে আপোনালোকে ৰেচিপিটো চাই খুবেই বহুতে ভাল পায় আহকচোন চাওঁ আপোনালোকে ভিডিঅ'টো দেখি চাগে গম পাইছে চাগে আজি কি হ'ব তাকে আজি দেখাওঁ আজি ৰেচিপিটোৰ কাৰণে আপোনালোকে কি কি সামগ্ৰী ৰেডি কৰিছোঁ যেনেকৈ মই আপোনালোকক কৈছিলোঁ যে ৰেচিপিটোৰ কাৰণে ৰেডি কৰিছোঁ তেনেহ'লে আহক মই আপোনালোকক দেখাই গৈছোঁ কি কি লৈছোঁ চিকেন কাৰীটোৰ কাৰণে দুটা বিলাহী লৈছোঁ 3 চামুচ দৈ লৈছোঁ 3 চামুচ নিমখ লৈছোঁ 3 চামুচ জলকীয়া গুড়ি লৈছোঁ কাশ্মীৰটো ধনিয়া লৈছোঁ আদা নহৰু 2 চামুচ লৈছোঁ পিঁয়াজ 5 কুটা লৈছোঁ ইলাচি 4টা লৈছোঁ তেজপাত লৈছোঁ আৰু চিকেন 2 কিলো লৈছোঁ তাৰ কাৰণে এই মছলা লৈছোঁ আৰু এই আলু আপোনালোকক কৈছিলোঁ ৰেচিপিটো দেখাইছিলোঁ তাৰপিছত আমি দৈখিনি দি দিম দৈখিনিও ভালদৰে ভাজি ল'ব পানীটো আপোনালোকে অকণমান দিব পাৰিব যদি মছলা লাগি ধৰে মছলাখিনি ভালদৰে ভাজিব যাতে মছলা